নিষ্কন্যাক থবলৈ গৈ আজিলৈ সন্ধানহীন হৈ আছে। সেয়েহে মই সকলো ৰাইজকে, সকলো কৰ্মকৰ্তাকে, সকলো অসমবাসীকে কৈছোঁ, মই অতি শীঘ্ৰে অতি তৎপৰতাৰে যেন আৰক্ষী বিভাগে মোৰ স্বামীক উভতাই ঘৰলৈ উভতাই আনিব পাৰে তাৰ বাবে মই কাটৰ অনুৰোধ কৰিছোঁ। ৱেটিং ৰুমত বহি যেতিয়া নতুন দিল্লী পালেগৈ গুজৰাটৰ পৰা, তেতিয়া তেওঁ মই তেওঁলৈ আমাৰ মানুহজনৰ যেতিয়া চুইচ অফ, তেওঁলৈতো মই কৰিবই লাগিব, তেওঁলৈ ফোন তেওঁ মোবাইললৈ ফোন কৰিছোঁ, তেতিয়া তেওঁ ক'লে আপোনালোকৰ মানুহজন নাই, ৱেটিং ৰুমত বহাই থৈছিলোঁ, মই বাথৰুমলৈ গৈছিলোঁ, আহি দেখিছোঁ তেওঁ নাই। তেওঁ তেনেকৈ মোবাইলৰ দ্বাৰা তেনেকৈ ক'লে মোক, মই তেতিয়াহ'লে আপুনি ইফালে সিফালে চব ক'তনো যাব, তেনেকৈ ক'লোঁ মই সেই হেৰিয়ৰ প্ৰফেচাৰজনক, ক'ত চা মই এতিয়া মই উপাধিহ নাই পোৱা। তেওঁ ক'লে উপাধিহ নাই পোৱা, মই এতিয়া ট্ৰেইন যাবলৈ হ'ল, তেতিয়াও আছিলে ট্ৰেইনৰ আধা ঘণ্টামান সময় বিচাৰি নাপালে। আৰক্ষী কাক চাপিছে আপোনালোক? আৰক্ষী কাক চাপিলোঁ, তেওঁলোকে 4 তাৰিখৰ তেওঁলোকে প্ৰথমেই নল'লে এইবোৰ ৰেলৱে কেছ বুলি, পিছত ল'লে এছ পি এ, এম পি ওচৰলৈ গ'লোঁ, এছ পি ওচৰলৈ গ'লোঁ, তেওঁলোকে যেতিয়া ফোন কৰি ক'লে আৰক্ষী হেৰি এই বৰহাট থানালৈ, তেতিয়া তেওঁলোকে এজাহাৰখন ল'লে, তাৰপিছত তেওঁলোকে হেৰিয়ৰ 11 তাৰিখৰ তেওঁলোকে এই লৈছিলে এজাহাৰখন 4 তাৰিখে, কিন্তু 11 তাৰিখেহে তেওঁলোকে ইয়াৰ পৰা ৰাওনা হ'ল দিল্লীলৈ। এটা দল মানে ছেকেণ্ড এ চি গৈছিলে আৰু এজন জি আৰ পি গৈছিলে, আৰু আমাৰ ল'ৰা দুটা পঠিয়াইছোঁ, তেনেকুৱা 4 জনীয়া এটা দল গ'ল দিল্লীলৈ, দিল্লী নতুন দিল্লীলৈ। তেওঁলোকে তালা কিমান দূৰ তালাচী চলালে সেইটো তেওঁলোকেহে জানিব। মুঠতে তেওঁলোকে 4 দিনৰ পিছত ঘূৰি আহিলে। কি সন্ধান পালে, কিবা পাইছে নেকি তাত গৈ? তেওঁলোকে তাত গৈ তেওঁলোকে এই দিল্লী দক্ষিণ চাইডে এটা মন্দিৰত, হনুমান মন্দিৰত হেৰি মোবাইলটো পালে, আমাৰ মানুহজনৰ মোবাইলটো পৰি পালে। তেওঁলোকে দুজন ল'ৰা ছোৱালী, এটা মন্দিৰৰ পূজাৰীৰ ল'ৰা ছোৱালী হাতত পালোঁ বুলি ক'লে, তেওঁলোকৰ মুখৰ পৰা তেওঁলোকে পৰি থকা বুলি ক'লে। মানুহজন 3 বজাৰ 31 তাৰিখে হেৰাইছিলে, 31 তাৰিখে নিশা 3 বজাত মানুহজন 31 তাৰিখে নিৰ্দেশ হৈছিলে গধূলি, কিন্তু নিশা 3 বজাত বোলে হনুমান মন্দিৰত ওলাইছিলেগৈ 3 বজাত। তেওঁলোকে সদায়তো মন্দিৰ খোলাই থাকে, তেওঁলোকে খাবলৈ দিলে, খোৱাৰ পিছত আকৌ ৰাতিপুৱা ওলাইছিলেগৈ, তেওঁলোকে মাৰধৰ কৰি পঠিয়াই দিলে, আৰু মোবাইলটো কাঢ়ি ল'লে তেওঁলোকে, আৰু ডকুমেণ্টো আছিলে তেওঁৰ হাতত, কেতিয়া কি হয় সেইটো নাজানো। তাৰপিছৰ পৰা সন্ধান